চ প্ৰথম কথাটো হ'ল যে আমি বিৰোধী একেলগে আছিলোঁ এখন মঞ্চ গঢ়ি তুলিছিলোঁ আৰু এইবাৰ দুহেজাৰ চৌব্বিছ চনৰ লোকসভা নিৰ্বাচনত অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত যিবোৰ যোগাত্মক ফলাফল আহিলে তাৰ একমাত্ৰ কাৰণটো বিৰোধীৰ আমাৰ ঐক্যবদ্ধ শক্তি এইটো কোনেও অস্বীকাৰ কৰিব নোৱাৰে অনস্বীকাৰ্য যে আমি গৌৰৱ গগৈ ডাঙৰীয়া অখিল গগৈ বা মই বা সকলো ৰাজনৈতিক দল আঞ্চলিক ৰাজনৈতিক দল বাওঁফন্থী ৰাজনৈতিক দল আৰু আন আন ৰাজনৈতিক দলবোৰে একেলগে আমি এবাৰ যুঁজ দিয়াৰ কাৰণে এটা ভাল ফলাফল এটা আশাপ্ৰদ ফলাফল অসমলৈ আহিলে যদিও আৰু ভাল ফলাফল অহাৰ সম্ভাৱনা আছিল আমি বিশেষকৈ ডিফু লোকসভা সমষ্টি বৰপেটাত আমি ফলাফল উলিয়াব পাৰিলেও হ'লে আমাৰ যিটো আমি ষ্ট্ৰেটেজিকেল যিটো আমি মেনেজমেণ্ট কৰিব লাগিছিল তাৰ বিফলতাৰ কাৰণে ফলাফল নাহিল গতিকে আমি অভিজ্ঞতাৰ পৰা আমি সকলোৱে শিক্ষা ল'ব লাগিব শিক্ষা বুটলিব লাগিব গতিকে যোৱাকালি ভূপেন বৰা ডাঙৰীয়াই কি প্ৰসংগত এই কথাটো ক'লে একলাছ হ'লো নীতি এইটো আমি হয়তো ধৰিব পৰা নাই কিন্তু মূল কথাটো হ'ল যে আজিও মই এই কথা পুনৰ আহ্বান জনাওঁ বিশ্বাস কৰোঁ ঐক্য মঞ্চ সাধাৰণ সম্পাদকৰ দায়িত্বত থকা হিচাপে যে আমি বিজেপিক পৰাভূত কৰিবলৈ হ'লে ঐক্যবদ্ধভাৱে যুঁজ দিয়াৰ বিকল্প নাই অকণমান পৰিৱেশ ভাল হোৱা মানে এইটো কথা নহয় যে কোনোবা ৰাজনৈতিক শক্তিয়ে অকলে অকলে যুঁজ দি ভাল ফলাফল আনিব পাৰিব এই সময়ত সময়ৰ আহ্বান আমাৰ গণতন্ত্ৰৰ সাধাৰণ জনগণৰ প্ৰতি যিটো দায়িত্ব সেই দায়িত্বটো হ'ল অতি পৰিকল্পিতভাৱে ঐক্যবদ্ধ ৰাজনৈতিক ৰণকৌশল গঢ়ি আমি বিজেপিক পৰাভূত কৰিব লাগিব নিৰ্বাচনটো নিৰ্বাচনেই বিধানসভা লোকসভা উপ নিৰ্বাচন উপ নিৰ্বাচনটো বিধানসভাৰে পাৰ্ট এটা এটা গতিকে আমি সকলো ধৰণৰ কথা আমি এটা নীতি আমাৰ নিশ্চয় থাকিব লাগিব মই ভাবোঁ যে এই কথাবোৰ নিশ্চয় আলোচনা বিলোচনা কৰিলে ভাল ফলাফল ওলাব আৰু ময়ো আহ্বান জনাইছোঁ যে উপ নিৰ্বাচনতে হওক বা ছাব্বিছৰ বিধানসভা নিৰ্বাচন সকলোতে আমি আমাৰ বিজেপিক সৰোৱাৰ কাৰণে উত্তম যিটো ৰণকৌশল সেই ৰণকৌশলটো সকলোৱে বহি আলোচনা বিলোচনাই সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব